হেল্ল' এভৰিৱান, বৰ্ণালী সৰু পাকঘৰলৈ আজি বনাবলৈ লৈছোঁ কেঁচা কলৰ কোপ্তা কাৰী। মই কোপ্তা কাৰীৰ কাৰণে ইয়াতে লৈ লৈছোঁ 3টা কেঁচা কল আৰু মই কেঁচা কল 3টা এতিয়া প্ৰেছাৰ কুকাৰত বইল কৰি ল'ম। মই কল 3টা কুকাৰত দি পানী দি দিলোঁ আৰু মই কলকেইটা কুকাৰত 2টা হুইচেল মাৰি নমাই ল'ম আৰু মই কলখিনি বইল কৰি নমাই ল'লোঁ আৰু এতিয়া মই বাকলিখিনি গুচাই ল'ম। মই কলখিনিৰ বাকলিখিনি গুচাই ল'লোঁ আৰু এতিয়া মই এছেৰে কলখিনি হেঁচি পিটিকা কৰি ল'ম। এতিয়া মই কলখিনিত এড কৰিম চাউলৰ গুড়ি 2 চামুচ, নিমখ এড কৰিম পৰিমাণ অনুসৰি 1 চামুচ, হালধিৰ গুড়ি আধা চামুচ, জিৰাৰ গুড়ি আধা চামুচ আৰু মই ইয়াতে শিলনোড়াত বাটি লৈছোঁ শুকান জলকীয়া, আদা, নহৰু আৰু পিঁয়াজ। পিঁয়াজ আধা চামুচ, নহৰু আধা চামুচতকৈও কম আৰু অলপখিনি শুকান জলকীয়া পেষ্ট। এতিয়া মই এইখিনি ভালকৈ মিক্স কৰি মাখি ল'ম আৰু মই কলখিনি এনেকৈ পিটিকা কৰি ল'লোঁ আৰু এতিয়া মই সৰু সৰু লাড্ডু বনাই ল'ম। এনেকৈ মই সৰু সৰু লাড্ডু বনাই ল'ম আৰু এইফালে মই কেৰাহী গৰম দি দিছোঁ। মোৰ কেৰাহী গৰম হৈ গৈছে। এতিয়া এড কৰিছোঁ সৰিয়হ তেল। আপোনালোকে ৰিফাইন তেলো ইউজ কৰিব পাৰে, মই সৰিয়হ তেল ইউজ কৰিছোঁ আৰু মোৰ তেলখিনি গৰম হৈ গৈছে। এতিয়া বনাই লোৱা লাড্ডুখিনি এড কৰিলোঁ। মই বনাই লোৱা লাড্ডুখিনিৰ অলপ ৰঙা পৰাকৈ ভাজি ল'ম। এতিয়া লাড্ডুকেইটা মই ওলটাই দিছোঁ। মোৰ এইকেইটা লাড্ডু ভজা হৈ গৈছে, মই এতিয়া নমাই ল'ম। আৰু বাকী থকা লাড্ডুকেইটা এতিয়া ভাজি ল'ম। আৰু বাকী লাড্ডুকেইটাও হৈ গৈছে, মই এতিয়া নমাই লৈছোঁ। আৰু কোপ্তা নমাই লৈ কোপ্তা ভজা তেলখিনিতে অলপকেইটা দি দিছোঁ গোটা জিৰা ফোৰণ, 2টা শুকান জলকীয়া, সৰু সৰুকৈ কাটি লোৱা এটা পিঁয়াজ দি দিছোঁ ফোৰণ। আৰু এতিয়া মছলাৰ পেষ্টখিনি দিছোঁ। হালধিৰ গুড়ি এড কৰিছোঁ 1 চামুচ, নিমখ এড কৰিছোঁ পৰিমাণ অনুসৰি 1 চামুচ, জিৰাৰ গুড়ি এড কৰিছোঁ আধা চামুচ আৰু এতিয়া মই মছলাখিনি ভালকৈ ফ্ৰাই কৰি ল'ম। মই মছলাৰ প্লেটখন ধুই অলপ পানী এড কৰিলোঁ আৰু এতিয়া মছলাখিনি মই 1 পৰা 1.5 মিনিট টাইম ফ্ৰাই কৰি ল'ম। 1 পৰা 1.5 মিনিট টাইম মই মছলাখিনি ফ্ৰাই কৰি লোৱাৰ পিছত এতিয়া এড কৰিম মই পানী। মই পানীখিনি পৰিমাণ অনুসৰি এড কৰিছোঁ। মই পৰিমাণ অনুসৰি এড কৰিলোঁ পানী। আৰু পানীখিনি এড কৰাৰ পিছত ভাজি থোৱা কোপ্তাখিনি মই দি দিম।
আৰু কোফটাখিনি দিয়াৰ পিছত মই 1 মিনিট টাইম এইখিনি জাল কৰি ল'ম। আৰু 1 মিনিট টাইম জাল কৰাৰ পিছত এতিয়া এড কৰিছোঁ মই 1 চামুচ গৰম মছলাৰ পেষ্ট আৰু আধা চামুচ এড কৰিছোঁ ঘি। তো ফ্ৰেণ্ডছ, এয়া চাওক হৈ গ'ল মোৰ আজি কেঁচা কলৰ কোফটা কাৰীৰ চব্জি। তো ফ্ৰেণ্ডছ, এয়া চাওক হৈ গ'ল আজি মোৰ কেঁচা কলৰ কোফটা কাৰী। আৰু মোৰ আজিৰ ভিডিঅ' ইমানখিনিয়ে আছিল। মোৰ আজিৰ ভিডিঅ'টো ভাল লাগিলে আপোনালোকে লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব। আৰু পিছলৈ মোৰ ভিডিঅ'বিলাক চাবৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।